Hello friends, welcome back to my channel. Friends, আজিকালি দিনত পান কাৰ্ড আৰু আধাৰ কাৰ্ড বহুত ইম্পৰ্টেণ্ট হয়নে? সো গভৰ্নমেণ্ট অফ ইণ্ডিয়াই এটা নতুন ৰুল বনাইছে যে 31st মাৰ্চ 2021 আগতে পান কাৰ্ড আৰু আধাৰ কাৰ্ড আমি লিংক কৰাবই লাগিব। আজি মই এইটো ভিডিঅ'ত পান কাৰ্ড আৰু আধাৰ কাৰ্ড কেনেকৈ লিংক কৰাব পাৰি তাকে ক'ম। তো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সো ফ্ৰেণ্ডছ, প্ৰথমতে আমি ক্ৰম ব্ৰাউজাৰত গৈ ই-ফাইলিং পৰ্টেল বুলি টাইপ কৰিব লাগিব। ঠিক আছে, সেইটো আমি সাৰ্চ কৰি ল'ম। তাৰপিছত সাৰ্চ ইঞ্জিনত যোনটো ফাৰ্ষ্ট অপশ্যন আছে সেইটো আমি ক্লিক কৰিম। সো তাৰপিছত এনেকৈ এখন ইণ্টাৰফেচ খুলিব। সো তাত আমি আধাৰ লিংক আধাৰ বুলি তাতে ক্লিক কৰিব লাগিব। তাৰপিছত এনেকৈ এখন ইণ্টাৰফেচ খুলিব য'ত আমি আমাৰ ডিটেইলছখিনি দিব লাগিব। পান কাৰ্ড নাম্বাৰ, আধাৰ নাম্বাৰ, এইবিলাক আমি ডিটেইলছ ফিল আপ কৰিব লাগিব। তাৰপিছত কেপচা কোড দিব লাগিব। চ' ফ্ৰেণ্ডছ, মই আগতে এইখিনি ফিল আপ কৰি লওঁ, আপোনালোকে এইখিনি দেখাব নোৱাৰোঁ ফৰ চিকিউৰিটি পাৰপাছ। সো এতিয়া কেপচা আমি টাইপ কৰি দিম, কেপচা ওপৰত যি আছে কেপচা কোডটো। তাৰপিছত লিংক আধাৰত আমি টাইপ কৰিম বা ক্লিক কৰিম। সৰি, ইয়াতে কেপচাটো ভুল হ'ল। সো কেপচাটো আবাৰ ৰিটাইপ কৰিম। তাৰপিছত চাম, তাৰপিছত আমি লিংক আধাৰত ক্লিক কৰিম। অলপ টাইম ৱেইট কৰিব আৰু তাতে দেখিলে মোৰ এইটো ছাকচেছফুল বুলি ক'লে। চ' এনেকৈ আপোনালোকেও আপোনাৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰাব পাৰে। লিংক মই ডেছক্ৰিপশ্যনত দি দিম।